হেল্ল' গাইজ, কি খবৰ? সকলোৱে ভালেই আছে চাগে? আজি মোৰ ভিডিঅ'টো বৈ আৰম্ভ কৰিছে। নতুন এটা দিন আৰু নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ পুনৰ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আজি মই এক্সট্ৰাকৈ ভইচ দিবলগীয়া হৈছে কাৰণ গাড়ীত গান বাজি আছে, সেইটো কপিৰাইট আহে বুলি মই ভইচটো বেলেগকৈ দিছোঁ। আজি আমি পাছবেলা অলপ ফুৰিবলৈ ওলাই আহিছোঁ। ক'ত যাওঁ তাকে আপোনালোকে কো দেখাম বুলি ভাবিছোঁ অকণ, তাকে আপোনালোকে চাই থাকোকচোন। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। এইফালে আমাৰ এয়া বাৰ্বি বহি আছে, তাৰপিছত আমাৰ সৰুবৌ আহিছে, সেয়া ভাইটি, তাৰপিছত এই আগত আমাৰ তনবীৰ আৰু ডাঙৰ বৌ বহি আছে, আৰু এইফালে ডাঙৰ কেকাই গাড়ী ড্ৰাইভ কৰি আছে। পাছবেলা মানে অকণমান ওলাই আহিলোঁ, তাকে আপোনালোকে ভিডিঅ'টো চাই থাকোকচোন ক'ত যাওঁ। বতাহত গোটেই চুলিখিনি বেয়া হৈ গৈছেগৈ কাৰণ গাড়ী কিনাৰত মানে মই বহি ভাল পাওঁ, দৰ্জা কিনাৰত। গাড়ীত গৈ থাকোঁতে ৰাস্তাৰ কাষৰ চেনেৰীবিলাক, মানে গছ গছনীয়া ঘৰ দুৱাৰবিলাক চাই ইমান ভাল লাগে নহয়, সেইবাবে মই কভাৰ কৰি থ'লোঁ। এতিয়া আমি আধা বাট পাইছোঁ আৰু, এতিয়া আবেলি হৈ আহিছে, পুৰা অকণ আন্ধাৰ হৈছে আৰু, ইমানো নহয়। আকাশখন ইমান ধুনীয়া লাগিছে চাবলৈ, আৰু মানে সদায় আহি থকা জেগাই হ'লেও মানে চেনেৰীটো কিবা এটা মানে মোবাইলত ইমান ধুনীয়া লাগিছে। ৰ'দো বেছি নাই, দেখিবলৈ মানে কিবা এটা মানে বহুত ভাল লাগিছে, তাকে মই কেপচাৰ কৰি ল'লোঁ মোবাইলত। এতিয়া আমি গৈ আছোঁ বৰ্তমান, এতিয়া আপোনালোকক মই জনাই দিছোঁ, আমাৰ সৰুপেহী ঘৰত, সৰুপেহী ঘৰত যাম। ঘৰ হৈছে যোৰহাট ৰজাহলি, বেছি দূৰ নাই আৰু, পামগৈ মানে। আৰু ভিডিঅ'টো যদি চাই আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব দেই যদি ভাল পায়। এয়া আমি গৈ আছোঁ আৰু, আমাৰ তনবীৰে গাড়ীত উঠি খুব ভাল পায়, মোক ভিডিঅ' কৰি থকা দেখি সি পুৰা চাই আছে হাঁহি হাঁহি ফূৰ্তিতে। এতিয়া আমি এয়া পেহীহঁতৰ ঘৰৰ ৰাস্তাটোত সোমাইছোঁহি আৰু, তাতে মুখত থকা হোটেলখনৰ পৰা আমি এয়া গাড়ী ৰখাই মিঠাই ল'বলৈ কাৰণে ৰৈছোঁ। আমাৰ বৌয়ে এতিয়া সেয়া মিঠাই ল'বলৈ যাব, লগত তনবীৰো গৈছে, সি মামীয়েকক এৰিয়ে নিদিয়ে, এই মিঠাই ল'বলৈ গৈছে। এতিয়া মিঠাই লৈ পেলাই সেয়া আহিছে পটাপট, কাৰণ আমাৰ অলপ দেৰিও হৈ গৈছে, পাছবেলা আহিছোঁতো, সেইটো কাৰণে অলপ দেৰিও হৈ গৈছে, পটাপট আহিছে। কেকাই কৈ আছে খৰকৈ আহা অকণমান, এয়া আহি পেলাই বহিব লৈছে আৰু। এতিয়া আমি গৈ আছোঁ, এইখিনি মিঠাই মিঠাই লৈ ল'লে পুৰা। ফাইনেলি আমি পালোহি পেহী ঘৰ, মানে আমাৰ সৰু পেহী ঘৰ হয়, এয়া পালোহি আৰু। এয়া সোমাব লৈছোঁ কিনাৰতে সেইখন প্ৰথম সিহঁতৰ দোকানখন। এই ঠাণ্ডা ভালকৈ অহাই নাই, জুই ফুৱালেই দেখোন। এতিয়া আমি চাহ খাইছোঁ, তাৰ আগৰখিনি মই ভিডিঅ' কৰিবলৈ নহ'লে কথা পাতিয়ে গ'ল। এতিয়া চাহ খাইছোঁ, চাহো খোৱা তাকো আধাৰ পৰা ভিডিঅ' কৰিবলগীয়া হৈছে, কাৰণ আমি আধা দি শেষ কৰিলোঁ খাই, এখন প্লেট খালী হ'লেই। মোৰ মোবাইলৰ চাৰ্জটো কমি গ'ল মানে, সেইবাবে পিছদিনা লগ পাই আছোঁ আপোনালোকক। হেল্ল' গাইজ, গুড মৰ্ণিং, আজি আকৌ নতুন এটা দিন লৈ আহিছোঁ, কাৰণ কালি ৰাতি আমাৰ পেহী ঘৰতে মোৰ মোবাইলটো মানে কালি চাৰ্জত দিব নহ'লে, দিনত চাৰ্জ শেষ হৈ গ'ল, সেইটো কাৰণে সম্পূৰ্ণ ভিডিঅ'টো দেখাব নোৱাৰিলোঁ ঘৰলৈ অহা, কাৰণ ৰাতিও হৈ গ'ল। সেইবাবে আজি ৰাতিপুৱা আপোনালোকক আকৌ লগ পাইছোঁ, আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পায় লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষ কৰিব লাগিব, আজি এনেদৰে শেষ কৰিছোঁ ভিডিঅ'টো, পুনৰ আপোনালোকৰ মাজলৈ আকৌ আহিম। মোৰ ভিডিঅ'লৈ নতুনকৈ আহিছে যদি কোনোবা, তেন্তে ছাবস্ক্ৰাইব কৰি দিব দেই, আকৌ যাতে ভাল ভাল ভিডিঅ' দিলে আপোনালোকে পাই থাকে সেইবাবে বেল আইকনটোও টিপি থ'ব। তেন্তে আজিলৈ আহোঁ, সকলোকে বাই বাই।